घुरा बेपार भयत इतना त्रस्तमान महाजोट दु मेर पीछे सरकार गठन महाजोटर मन आए ठीक कितना किसुसंख्यक विधेयक बिक्री चार आशंकाय टोपनी कांग्रेस नेतृत्व कौन घुराबनी बीजेपी ऊर बिक्री जाए तार जेन कश्चयता ना सी एनेकांश विधेयक उद्विग्न जितेन्द्र सिंह रिपुन बरा विधायक जाते बिक्री हम नारे तार नाना कूट कौशल रचना कर महाजोटे शनिवार पुवाय किरणश्री होटेल निया कांग्रेस प्रार्थीसक घुरा बिक्री नोहर व्यवस्था करोटेल सम्भव्य विधायक नजरबंदी कर रखार कौशलो चूड़ान करेसे गुवाहाटी तेजपुर के धरी कईबाखनो होटेल बुक कर अवश्य विहु नवरत्रि और रोजार बारे 22 एप्रिल प्रार्थीसक होटेल बंदी नक सिद्धांत है यह बैठक कितना बास सजू कर और बासते हूँ प्रार्थीसक ला हलन कि अवशेष शेष पर्यात सिद्धांत सलनी कर 22 एप्रिलर पाशते एक क्षेत्र विहित पदक्षेप ग्रहण करतीर्थ विपुल बर्मन आज लाइव विपुल अत्यंत गुरुत्वपूर्ण खबर राज्य राजनीतर सांघातिक भावे एक कदम यह विषय लर्चा सको मुखे मुखे सौ जैसे दु तारिखे फलाफल घोषणा कर विधानसभा पंचदश विधानसभा निर्वाचन और तार प्राग मुहूर्त कने जिक कने हार कथा कजाने इतिम्य सकोरे भाग्य जी इम बंदी से कि तार पिछतो सम्भव्य विधायक भी कईक दूटा दल हिसाब एट दलक जो राजस्थान पठियाई आन एट दलक छत्तीसगढ़ पठियाई कारण दुन राज्य कॉग्रेस शासित राज्य तर ठाईत जो अशोक गहलोत चीफ मिनिस्टर आन एट ठाईत भूपेश बघेल चीफ मिनिस्टर गए तक गई आम जी एफाले राजस्थान कॉग्रेस AODF आतिथ्य दिले अशोक गहलोते आन एट ठाईत भूपेश बघेले दिले BPF और कॉग्रेस आतिथ्य कितने विलग भ्रमण अवसर विनोदन जो कैसे और लगते रिपुन बराई जितेन्द्र सिंह जो कल कैसे हर्स ट्रेडिंग विभिन्न राज्य बीजेपी हर्स ट्रेडिंग दिल्ली डिस्पोर्ट आए गए तार आशंका प्रकाश कर सम्भव्य विधायक जो कल देखी आजारा होटेल किरणश्री लै गई तक सभा अनुषित कर तार पास अपनी क्या धरण तेजपुर लगा कितना जीत रमजान माह चलि इसलम धर्मवलम्बी पवित्र माह गई आम रंगाली विहु ये विहुर रोजार बे एक तारिख लैक बंध कर रखी से कि सकुके कैसे जो अपना एक तारिखे निशा पुनः गुवाहाटी उपस्थित हम लगे आम नाम उल्लेख नको कि कॉग्रेस किसुसंख्यक नेतार सहित आम कथ पातील एक तारिखे निशा गुवाहाटी कि दुर्भाग्यजनक विषय कलो जा गुवाहाटी अहार पता निजे नजाने आसलते 22 तारिखे पुवा केन्द्र नेतृत्व तत्वधायक हमको राज्य नेतृत्व हमको जानव बास उठ लगे और तेजपुर जब लगे बास उठ लगे काजिरंगा जब लगे जो जब लगे तक और जो कल सभा किरणश्री तक देखी से तक देवव्रत शैकिया रूपज्योति कुर्मीर रकीबुल हुसेनर जिस नवागत प्रार्थी जो तमालमणिक कथा कौन शिलचर डॉक्टर जयप्रकाश दास जो लखीमपुर विभिन्न जन जार जयलाभ सम्भावना आए पराजयों सम्भावना आए तेने लोको सभा ला बराग ब्रह्मपुत्र विभिन्न ठाईर यह समस्ि समूह लोक आए प्राजल और AODF कथ मैं कौन AODF जो कल फणीधर तालुकदार कथ पाती अलगापुर निजामुद्दीन चौधरी और खाटलीसरा सुजामुद्दीन लस्कर कथ पाती कैसे AODF आम यार प्राय 20 समस्ित आग बढ़ाई 14 डायरेक्ट फाइट करते और बाकी कईटा जी 5-6 समस्त मित्र खेली से गति के गोटे कई प्राय 18 जन एजन मुजिबुर रहमानक बद दी बाकी आटा कईजन और एजन हल चम्पक कलितार ये दूजने जो ना बाकी गोटे 18 जने राजस्थान गई उभति कैसे आम निज निज समस्ि जा समस्िबाषर सहित आम 2 तारिख लैक थकम गए AODF एलैक कत जा कत नाजा कू सिद्धांत हुआ ना सकुए चायर मुरब्बी सांसद बदरुद्दीन आजमले कि सिगनेल दिए कि कॉग्रेस कथ तो मैं जानालू जो 21 तारिखे सन्धियार भगते गुवाहाटी जानसे माने यू कथा हल समय बीजेपी 4 जन विधायक बिक्री प्राजल ये रुमिनाथ बिक्री कार्तिक सेन सिन्हा अभिजीत हजरीका बिक्री कॉग्रेस हाथ तैयार कॉग्रेस मंत्री आसे हिमंत विश्व शर्मा रकीबुल हुसेन ठीक तेने यार बीजेपी एबार कॉग्रेस AODF विरोधी महाजोटर कारोबा किनब निकी तेने भयते सकल नेतार पर आतरा रखने ये धरण कूचकावज आरम्भ कर विरोधी महाजोटे जार बे एट समय आल 9 तारिखे 9 एप्रिल मोबाइल
পর্যন্ত ব্যবহার করব দিয়া নাছিল এয়ারডিএফৰ প্ৰাৰ্থীসকলক। এয়ারডিএফৰ প্ৰাৰ্থী মই বৰাকৰ কেজৰৰ নাম কলোৱেই, আৰু লগতে ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিসকল আছিল হাফিজ বছিৰ আহমেদ কাছিমি বা তেওঁলোকৰ যি আমিনুল ইছলাম দুজন আছে, এজন ঢিঙৰ এজন মানকাছাৰৰ, আৰু তেওঁলোকৰ হাফিজ ৰফিকুল ইছলাম আছে জনিয়াৰ, বা তেওঁলোকৰ আশ্ৰাফুল খেলিছে চেঙাৰ পৰা, মীনাক্ষী ৰহমান খেলিছে সৰুক্ষেত্ৰীৰ পৰা, এই আৰু ফণীধৰ তালুকদাৰ ভৱানীপুৰৰ পৰা খেলিছে। গতিকে এইসকল নেতাক মোবাইলো এটা সময়ত ইউজ কৰিবলৈ দিয়া নাছিলে, আৰু নিজানুৰ ৰহমান গৌৰীপুৰৰ আছে, নজৰুল হক আছে ধুবুৰীৰ, তেওঁলোক ব্যৱহাৰ কৰিব দিয়া নাছিলে। কিন্তু পিছলৈ মোবাইল ব্যৱহাৰ কৰিলে, আৰু প্ৰথমতে কৰিমুদ্দিন বৰভূঞা সোণাই তেখেতে উভতি অহাৰ পিছত বাকীসকলে যোৱা দুদিন আগতে তেওঁলোকে উভতি আহিছে, আৰু তেওঁলোকে এতিয়া কোৱাৰেণ্টাইন হৈ আছে, তেওঁলোকৰ হাতত ষ্টেম্প লগাই দিছে, তেওঁলোকে এয়াৰপৰ্টতে তেওঁলোকে নিজৰ চোৱাইপ দিবলগীয়া হৈছিলে। কিন্তু এতিয়া কথা হ'ল এই যে কংগ্ৰেছৰসকলক তেওঁলোকক ক'ত লৈ যাবৰ কথা গম পোৱা যোৱা নাই। মুঠৰ ওপৰত প্ৰাঞ্জল এটা কথা যে হৰ্চ ৰেডিঙৰ আশংকাত ভুগিছে তেওঁলোকে, যাৰ বাবে আমি যদি আমি দুৰ্গা ভূমিজৰ কথা কওঁ ডুমডুমাত, বা সেইফালে তমালবনিকৰ কথা ক'লোঁ, বা এইফালে একেবাৰে আমি যদি প্ৰদ্যুত ভূঞা নলবাৰী, এনেধৰণৰ সকলোকে জয়লাভৰ সম্ভাৱনা থকা বা জয়লাভ নকৰা পৰাজয়ৰ আশংকা থকা সকলোকে মাতি আনিছে, আৰু তেওঁলোকক কাৰো লগত যোগাযোগ হ'বলৈ দিয়া নাই। মুঠৰ ওপৰত এটাই ভয় খাইছে যে দিল্লী ডিস্পুটত থকা বিজেপিয়ে যাতে তেওঁলোকৰ বিধায়কক ক্ৰয় কৰিব নোৱাৰে। আচলতে নিৰ্বাচনৰ ফলাফলৰ প্ৰাগমুহূৰ্তত এয়া এটা আকাশত চাং পতাৰ দৰে এটা কথা হৈছে প্ৰাঞ্জল। নিশ্চয় বিপুল, হোটেল ৰাজনীতিৰ ক্ষেত্ৰত কূট কৌশল অৱলম্বন কৰা হৈছে, সাংঘাতিক গোপনীয়তা অৱলম্বন কৰা হৈছে, কিন্তু ক'ৰবাত এইসকল প্ৰাৰ্থীক যে ইঠাইৰ পৰা সিঠাইলৈ লৈ ফুৰোৱা হৈছে, তেওঁলোকক লৈ এতিয়া আশংকা প্ৰকাশ কৰিছে অসন্তুষ্ট নেকি একাংশ প্ৰাৰ্থী তেওঁলোকৰ মাজৰে? চাওক, যোৱাকালি আমাৰ সতীৰ্থ সাংবাদিক, আমি প্ৰায় চাৰিজনীয়া দল এটা হিচাপে এই বাতৰিবোৰ সংগ্ৰহ কৰি আছিলোঁ। তাত ৰাজু বৰুৱা যোৱাকালি আজাৰাত, তাত হিৰতজ্যোতি মালাকাৰ আছিলে, হেমন্ত আছিলে তেজপুৰত, আমিও গুৱাহাটীত আছিলোঁ। গতিকে চাওক, আমি বিভিন্নজন প্ৰাৰ্থীৰ সৈতে কথা পাতিলোঁ, ৰূপজ্যোতি কুৰ্মীয়ে বা দেৱব্ৰত শইকীয়া, তেখেতসকলৰ ছিদ্দিক আহমেদৰ লগত মই কথা পাতিছিলোঁ। তেওঁলোকে আচলতে তেওঁলোকৰ হতাশগ্ৰস্ততা তেওঁলোকে প্ৰকাশ কৰা নাই। তেওঁলোকে এইকেইটা দিন, তেওঁলোকে 2 তাৰিখৰ আগলৈকে তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰিব বুলি তেওঁলোকে আশা কৰি আছে। কোনোবাই যদি 70+ অংক দেখিছে, কোনোবাই 65+ অংক দেখি আছে। এই ক্ষেত্ৰতে যে অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই আজি 4 দিন আগত আমাক কৈছিলে যে 2 তাৰিখলৈকে বিৰোধীয়ে চৰকাৰ কৰি থাকক, 2 তাৰিখৰ পিছত আমি বিজেপি মিত্ৰজোঁটে আমি চৰকাৰ কৰিম। কিন্তু তেওঁলোকক যে আজি 37 গড়লৈ লৈ গৈছে BPFৰ যিসকল সম্ভাৱ্য প্ৰাৰ্থী, মাজবাটৰ চৰণ বড়ো, তাৰপিছত কলাইগাঁৱৰ দুৰ্গা দাস বড়ো, আৰু হিতেশ বসুমতাৰী চাপাগুৰিৰ পৰা, আৰু ৰবিৰাম নাৰ্জাৰী পশ্চিম কোকৰাঝাৰৰ, তেওঁলোকক তালৈকে লৈ যোৱা হৈছে, বা প্ৰবীণ বড়ো বৰমা সমষ্টিৰ প্ৰাৰ্থী, কিন্তু 36 গড়তে আছে তেওঁলোকে। আমি বিভিন্নজনৰ লগত কথা পাতিছিলোঁ, তেওঁলোকে এতিয়ালৈকে অৱসৰ বিনোদন বা এই ধৰণে ইফালে ইফালে ঘূৰি আছে, মনত অসন্তুষ্টি প্ৰকাশ কৰা নাই। তেওঁলোকে অংক গণি আছে যে তেওঁলোকে 70+ দেখিছে, কিন্তু আমি ইয়াৰ বাবে অপেক্ষা কৰিব লাগিব 2 তাৰিখৰ আমি মৰ্ণিং শ্ব'লৈকে। মৰ্ণিং শ্ব'তে গম পাম যে কোনে আচলতে আসনৰ ক্ষেত্ৰত আগবাঢ়ি আছে। প্ৰাঞ্জল, ধন্যবাদ বিপুল। মধ্যপ্ৰদেশত 24 ঘণ্টাত আক্ৰান্ত হৈছে 11,269 জন। দেশত শনিবাৰে আক্ৰান্তৰ হাৰ 11.5%। পৰিসংখ্যা আমি পুনৰ জনাইছোঁ, দেশত এতিয়া দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ। শনিবাৰে 2,61,500 জন আক্ৰান্ত হৈছে, 24 ঘণ্টাত দেশত 1,501 আক্ৰান্তৰ মৃত্যু হৈছে। মহাৰাষ্ট্ৰত সৰ্বাধিক 67,123 জন আক্ৰান্ত হৈছে, দিল্লীত 24,375 জন, কৰ্ণাটকত 17,489 জন, ছত্তীশগড়ত আক্ৰান্ত হৈছে 16,083 জন, কেৰালাত আক্ৰান্ত হৈছে 13,835 জন, মধ্যপ্ৰদেশত 24 ঘণ্টাতে আক্ৰান্ত হৈছে 11,269 জন। দেশত শনিবাৰে আক্ৰান্তৰ হাৰ 11.5%। ইফালে অসমতো পুনৰ কৰোনাৰ সংহাৰি ৰূপ। অসমত দৈনিক বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত লোকৰ সংখ্যা, শনিবাৰে নতুনকৈ আক্ৰান্ত হৈছে 876 জন লোক। 24 ঘণ্টাত অসমত কৰোনাত মৃত্যু হৈছে 2 জনৰ। মুঠ আক্ৰান্তৰ হাৰ 2.20% বৃদ্ধি পাইছে। কামৰূপ মহানগৰ জিলাত আক্ৰান্ত হৈছে 360 জন, কামৰূপ জিলাত আক্ৰান্ত হৈছে 56 জন, শোণিতপুৰ জিলাত আক্ৰান্ত হৈছে 47 জন, ডিব্ৰুগড়ত নতুনকৈ আক্ৰান্ত হৈছে 42 জন। ইফালে নতুনকৈ নগাঁৱত কৰোনাত আক্ৰান্ত হোৱাৰ সংখ্যা 32 জন। কোভিড টেষ্ট কৰা হৈছিল মুঠ 43,268 জনৰ।